মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত অষ্টম শ্ৰেণীৰ স্বাহিকন সমলম্বৰ দুয়ৰ যিখিনি আধৰুৱা ৰৈ গৈছিলে এইখিনিৰ পৰা আমি সমাধান কৰিম। ইয়াৰ আগতে আমি পাৰ্ট ওৱান আৰু টু দুটা ভিডিঅ' আপলোড কৰিছোঁ, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই দুটা ভিডিঅ' তোমালোকে চাই ল'বা। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। আজিৰ এই ভিডিঅ'টোত 1.5ৰ ওপৰৰ এইখিনিৰ পৰা আমি সমাধান কৰিম যে তলৰ সংখ্যাকেইটা যোগ বিয়োগ পূৰণ আৰু হৰণ সাপেক্ষে সহযোগী বিধি মানি চলে নে নচলে পৰীক্ষা কৰিবলৈ কৈছিলে। ইয়াত আমাক সংখ্যাকেইটা দিয়া আছে, এই সংখ্যাকেইটা যোগ বিয়োগ পূৰণ আৰু হৰণ সাপেক্ষে সহযোগ বিধি মানি চলে নে নচলে পৰীক্ষা কৰি আমাক উত্তৰকেইটা অতিৰিক্ত কাগজত পৰীক্ষাবোৰ কৰি সমলখনত গাঁঠি দিবলৈ কৈছিলে। গতিকে ইয়াৰ উত্তৰটো মই তোমালোকক কৰি দিছোঁ, তোমালোকে যদিহে বিচৰা লিখি ল'ব পাৰিবা। প্ৰথমটো দি আছে চোৱা, -5, -4 আৰু -7। গতিকে এইটোৰ উত্তৰ তোমালোকে এনেদৰে লিখি ল'বা। প্ৰথমতে যোগ কৰিছোঁ এইখিনিত, প্ৰথমতে এইখিনি লিখিবা, তাৰপিছত এইখিনি, আৰু চোৱা দুয়োটা উত্তৰে মিলি গৈছে, মানে সহযোগ বিধি মানি চলিছে। এইখিনিত যোগ কৰিছোঁ ইয়াৰ পৰা এইখিনিলৈকে, তাৰপিছত এইখিনি হ'ব বিয়োগ ইয়ালৈ, এইখিনি হ'ব পূৰণ আৰু এইখিনি হ'ব হৰণ। হৰণৰ আৰু অলপমান পিছফালে আছে, এইখিনি তোমালোকে লিখি ল'বা। প্ৰথমতে এইখিনি লিখি লোৱা এনেদৰে, এই নম্বৰটোৰে গোটেইখিনি লিখিব লাগিব। -5 দিয়া আছিল, কমা -4 আৰু -7 দিয়া আছিলে, গতিকে এইখিনি তোমালোকে যদি বিচৰা লিখি ল'ব পাৰিবা। এইখিনিত যোগ বিয়োগ পূৰণ আৰু হৰণ, তোমালোকে ভিডিঅ'টো পষ্ট কৰি লিখি ল'ব পাৰিবা। প্ৰথমটোৰে তোমালোকে এইখিনিলৈকে লিখিব লাগিব, এইখিনিত প্ৰথমটো শেষ হ'ব। তাৰপিছত বি নম্বৰটো চোৱা কি দিয়া আছিল, 1/2, 2/3, 3/4। গতিকে এইটোৰ উত্তৰ প্ৰথমতে এইখিনিত যোগ কৰিছোঁ, এনেকৈ যোগ বুলি তোমালোকে নিলিখিলেও হ'ব, মই তোমালোকে বুজি পাবৰ বাবে যোগ বুলি লিখি দিছোঁ। এই দুটা উত্তৰ একেই ওলাইছে, গতিকে সমান হৈ আছে। আৰু বিয়োগত চোৱা, এইখিনি হ'ল বিয়োগ, ইয়াতে দুটা উত্তৰ বেলেগ বেলেগ হৈছে, গতিকে ইজ নট ইকুৱেল টু, এইখিনি হ'ল যোগ, এইখিনি হ'ল বিয়োগ, তাৰপিছত এইখিনি হ'ল পূৰণ। আৰু এইখিনিত আমি হৰণ কৰিছোঁ, এইখিনিত তোমালোকৰ বি নম্বৰটো শেষ হ'ব, বি নম্বৰ উত্তৰ এইখিনিলৈকে। ইয়াৰ পিছত তোমালোকে চি নম্বৰটো কৰিব লাগিব। চি নম্বৰ কি দিছে চোৱা, 2, 3/4, 5/6। গতিকে ইয়াতে যোগখিনি এইখিনি হ'ব, চি নম্বৰটোৰ প্ৰথম যোগখিনি এইখিনি হ'ব ইয়ালৈ, তাৰপিছত এইখিনি হ'ব বিয়োগ। যোগ আৰু এইখিনি হ'ব বিয়োগ আৰু এইখিনি হ'ব পূৰণ, চি নম্বৰটোৰ এইখিনি পূৰণ, এইখিনিলৈকে আৰু এইখিনিত হ'ব চি নম্বৰটো শেষ, এইখিনি হৈছে হৰণ। তোমালোকে এইখিনি লিখি ল'বা ধুনীয়াকৈ, আৰু মই পিছত তোমালোকক ভিডিঅ' বনাই গোটেইখিনি ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম। গতিকে আজি মই তোমালোকক কেৱল উত্তৰটো কৈ দিছোঁ, তোমালোকে লিখি ল'বা। গতিকে এইখিনি তোমালোকে লিখি ল'বা। ইয়াৰ পিছত দিয়া আছিল পৰিমেয় সংখ্যাৰ বিতৰণ বিধি, ইয়াতে যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি দিয়া আছে, এইখিনি তোমালোকে ধুনীয়াকৈ পঢ়িবা। তাৰপিছত বিয়োগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি, এনেদৰে তোমালোকে এইখিনি পঢ়ি ল'বা। তাৰপিছত আকৌ এইখিনি তোমালোকক কৰিবলৈ দিছিলে, এইখিনি আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম, তোমালোকক মই উত্তৰটো কৰি দিম, তোমালোকে যদিহে বিচৰা লিখি ল'ব পাৰিবা। এইখিনি আমি পাৰ্ট 4ত আলোচনা